হেল্ল ফ্ৰেণ্ডছ, এইটো মোৰ লাইফৰ ফাৰ্ষ্ট টাইম ব্লগ কৰিছোঁ। বহুত দিন ধৰি ভাবি আছিলোঁ ব্লগটো বনাম, কিন্তু আজিলৈকে তেনেকুৱা সুবিধা পোৱা নাছিলোঁ। আজি পাইছোঁ, আৰম্ভ কৰিছোঁ। ব্লগটো আৰম্ভ কৰোঁ মোৰ ঘৰৰ পৰাই। মই আপোনালোকক মোৰ ঘৰটো দেখাব খুজিছোঁ, তো ব্লগ আৰু শেষলৈকে ভিডিঅ'টো চাই থাকিব। আৰু যদি ভাল লাগে প্লিজ ছাবস্ক্ৰাইব কৰিব তলত, আৰু যদি কিবা ইম্প্ৰুভমেণ্ট কৰিব লগা থাকে ভিডিঅ'টো তলত কমেণ্ট দিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে মোৰ ঘৰৰ বাহিৰৰ ডিজাইনটো। এইটো ডিজাইনটো বহুত ভাবি চিন্তি একচুৱেলি মই বনোৱা হৈছে মোৰ সপোনৰ ঘৰটো। এইজোপা অমিতা গছ মোৰ মায়ে লগাই থৈ দিছে আগফালেই, অমিতা ডাঙৰে হৈছে। আৰু এইটো হৈছে আমাৰ পুৰণি ঘৰটো, য'ত আমি বহুত বছৰ ধৰি আছিলোঁ। তাতে থাকি থাকি ইয়াতে ছাইডৰ ঘৰটো বনোৱা হ'ল। আৰু এতিয়া ব'লক ভিতৰলৈকে যাওঁ। এইটো হৈছে মোৰ ঘৰৰ এণ্ট্ৰেঞ্চটো, এখন সৰুকৈ এটা বাৰাণ্ডা য'ত বাহিৰত বহিবলৈ দুখন চকী তিনিখন ৰখা হৈছে। একেটা ফুলৰ পুলি সৰু সুৰাকৈ ৰখা হৈছে। ইয়াত বহি সন্ধিয়া পৰত বৰ ভাল লাগে, যেতিয়া বতাহ অলপ অলপ মাৰি থাকে বহিয়ে ভাল লাগে বাৰাণ্ডাত। আৰু এখন খিৰিকী, আচলতে খিৰিকীখন মোৰ ৰেগুলাৰ ড্ৰেছিং আইনাই হৈ যায়, কাৰণ ইয়াতে মই ধুনীয়াকৈ ওলাই গ'লে নিজৰ চেহেৰাটো চাব পাৰোঁ। এই হৈছে বাৰাণ্ডাখন। এইটো সোমাইহে মোৰ মা দেউতাৰ ৰুম হয়। ইয়াতে দুখন বিছনা, এইটোৱে সৰু ৰুম। আৰু এইটো হৈছে আমাৰ ড্ৰয়িং ৰুমটো, য'ত চোফা ৰখা হৈছে, ডাইনিং ৰখা হৈছে, আৰু বাহিৰ ভিতৰৰ পৰা এনে দেখি ইয়াতে যিমান যি চোফাৰ কি কি কাৰ্টেইনছ, চোফাৰ হেৰি আপোনাৰ গাৰুবিলাক চব ময়ে পচন্দ কৰি অনা। আৰু এইটো এটা সৰুকৈ আৰ্ট, এটা বুদ্ধ ভগৱানৰ, কাৰণ মই ঘৰত শান্তি, যিহেতু তেখেত শান্তিৰ প্ৰতীক, সেইকাৰণে মই বিচাৰোঁ যে ঘৰত শান্তিদায়ক এনভাইৰমেণ্ট হৈ থাকক, সেইটো কাৰণে এনেকৈ ৰখা হৈছে। আইতাৰ ৰুম, ইয়াতে ভাইটি এফালে আইতা শুৱে। এইটো সৰু ৰুম, বেছি ডাঙৰ নহয়। এইটো তাৰ পঢ়া টেবুল, চিম্পল। আৰু এইটো হৈছে মোৰ ৰুম। মোৰ ৰুমটোত বিশেষ একো নাই, বিছনা এখন, আলমাৰি আৰু গডৰেজ, এইখিনিয়ে আৰু। এইটো হৈছে আমাৰ কিচেনটো, ইয়াতে আমি ভাত খাওঁ, ইয়াতে আমি বস্তু বাহানি থোৱা হয়, ফ্ৰিজটো, সৰু কিচেন এটা। আৰু এইটো হৈছে আমাৰ পিছফালৰ বাহিৰৰ বাৰাণ্ডাখন, লেট্ৰিন বাথৰুম, পিছফালৰ এইখিনি জেগা, বেছি মাটি নাই, এইখিনি আৰু। এইখিনি সৰু ঘৰ, এইখিনি সেয়ে মোৰ সৰু ঘৰখন। মোৰ মতে গোটেইখিনি কৰা হৈছে, যিহেতু মানে এটা আশা আছিলে ভালকৈ ঘৰ এটা ধুনীয়াকৈ বনোৱাটো, সেইটো কাৰণে। চ' আপোনালোকে যদি ভাল পাইছে ভিডিঅ'টো তেনেহ'লে প্লিজ লাইক কৰিব। আৰু যদি বিচাৰে মই ভিডিঅ' বনাই থকাটো, তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, যাতে মই আৰু ধুনীয়া ধুনীয়া ভিডিঅ' বনাই থাকিব পাৰোঁ, আপোনালোকক দেখাব পাৰোঁ। তো নেক্সট টাইম লগ পাম। থেংক ইউ, বাই বাই।